আমি লাষ্ট ক্লাছত ফেক্টৰৰ গোটেইখিনি ডিছকাছ কৰিছিলোঁ নহয় জানো। চ' আজি ফেক্টৰৰে পজিশ্যন ডিছপ্লেচমেণ্ট মানে আমি যে জানো ডিছপ্লেচমেণ্ট হৰণ, তাৰপাছত ভেলোচিটি, দ্ৰুতি আৰু এক্সিলাৰেশ্যন, ত্বৰণ, এইবিলাক কি আছিলে ফেক্টৰ কোৱাণ্টিটি বুলি জানো নহয় জানো। চ' সেইবিলাক আমি ফেক্টৰৰ লগত এতিয়া লিংক কৰিব পাৰিম। চ' আজি আমি সেইখিনি চাম। চ' আমি কি চাম ইয়াতে, ফাৰ্ষ্ট পজিশ্যন ভেক্টৰ, পজিশ্যন ভেক্টৰ, তাৰপিছত ডিছপ্লেচমেণ্ট ভেক্টৰ, এই দুটা চাম, ঠিক আছে। চ' হোৱাট ইজ পজিশ্যন ভেক্টৰ? ফাৰ্ষ্ট আমি কি কৰিম, কোঅৰ্ডিনেট এটাত, স্থানাংক এটাত কি থাকে, চাপ'জ এইটো আছে এটা এক্স, এইটো কোঅৰ্ডিনেট আছে টু ডাইমেনশ্যনেল, এফালে ৱাই এক্সিছ আৰু এইফালে এক্স এক্সিছ, এইখিনি আমি চবেই জানো। এইটো অ'টো চেণ্টাৰ বা অৰিজিন হিচাপে লৈ লৈছোঁ। চ' ইয়াত দুটা পইণ্ট দিয়া আছে, চাপ'জ এইটো এ পইণ্ট আৰু এইটো চাপ'জ দিয়া আছে বি পইণ্ট, যাৰ স্থানাংক হৈছে এৰ এক্স ওৱান ৱাই ওৱান আৰু বি ধৰিছোঁ এক্স টু ৱাই টু, ঠিক আছে। তেতিয়াহ'লে পজিশ্যন ভেক্টৰ অফ এ, মানে পজিশ্যন ভেক্টৰ অফ এ, এৰ স্থানাংকৰ কাৰণে ভেক্টৰ যিটো হ'ব সেইটো কি হ'ব, আৰ ওৱান যদি লওঁ তেতিয়াহ'লে কি হ'ব জানা, আৰ ওৱানটো কি হ'ব, চেণ্টাৰৰ পৰা এলৈ কানেক্ট কৰা লাইনডাল দিবা আৰু কাৰচিনটো সেইপিনে দিবা, ডাইৰেকশ্যনটো ফ্ৰম অ' টু এ বুলি কৈ থাকিব, ঠিক আছে। চ' ইয়াতে আৰ ওৱান বুলি ক'লে কি হ'ব, আমি আগতে পাইছোঁ এইখিনি কি হ'ব, এক্স ওৱান, এক্সৰ ফালে কি আছিল কম্পনেণ্ট, এক্স ওৱান আই কেপ আৰু প্লাছ ৱাই ওৱান জে কেপ, অ'কে। চিমিলাৰলি আৰ টু যদি লাগে, আৰ টুৰ কাৰণে কি হ'ব, আৰ টু ইজ ইকুৱেল টু এক্স টু আই কেপ প্লাছ ৱাই টু জে কেপ, এইখিনি আমি আগত কৰিছিলোঁ নহয় জানো। চ' এ পজিশ্যন ভেক্টৰ আৰ ওৱান আৰু বি পজিশ্যন ভেক্টৰ আৰ টু আমি পাই গ'লোঁ, ঠিক আছে। চ' এতিয়া আমি যদি চাব যাওঁ এইটো কি হৈ আছে, ট্ৰায়েংগল এটা বনি আছে না, ত্ৰিভুজ এটা ও এ বি, ঠিক আছে। চ' ইয়াতে এৰ পৰা বিলৈ চাপ'জ বস্তু এটা, কোনো এটা অবজেক্ট এৰ পৰা বিলৈ গতি কৰিছে, মুভ কৰিছে, দেন কি হ'ব, ডাইৰেকশ্যনটো কি হ'ব, ফ্ৰম এ টু বি, চ' কাৰচিনটো এইপিনে হ'ব এৰ পৰা বিলৈ, আৰু ডিষ্টেঞ্চ কিমান ট্ৰেভেল কৰিছে বা ডিছপ্লেচমেণ্ট কিমান বুলি ক'লে কি হ'ব, এ বি, নহয় জানো। চ' এ বি ভেলুটো আমি ধৰি ল'লোঁ চাপ'জ আৰ ওৱান টু বুলি। চ' আৰ ওৱান টুটোক কি বুলি ক'ব, ডিছপ্লেচমেণ্ট বুলি ক'ব, ঠিক আছে। চ' ইয়াতে আৰ ওৱান টুটো কি হ'ব, ডিছপ্লেচমেণ্ট, ডিছপ্লেচমেণ্ট, ঠিক আছে। চ' এতিয়া ফ্ৰম ট্ৰায়েংগল ও এ বি, ট্ৰায়েংগুলাৰ ল অফ ভেক্টৰ এডিশ্যন ইউজ কৰাচোন, ত্ৰিভুজ পদ্ধতিটো ভেক্টৰ যুগৰ, ইয়াত ট্ৰায়েংগল ও এ বিত আমি কি কৰিব পাৰোঁ, চেম অৰ্ডাৰত কি কি আছে, ওৰ পৰা এ ভেক্টৰ, ওৰ পৰা এলৈ এটা ভেক্টৰ আছিল আৰ ওৱান, লগালগ এৰ পৰা বিলৈ এটা ভেক্টৰ আছিল আৰ ওৱান টু, আৰু এইটো ও বিয়ে কি দিছিল, অপজিট ডাইৰেকশ্যন, আপুনি অপজিট অৰ্ডাৰত কি দিছে, আৰ টু দিছে। চ' আমি কি লিখিব পাৰোঁ, আৰ ওৱান ভেক্টৰ প্লাছ আৰ ওৱান টু ভেক্টৰ ইজ ইকুৱেল টু আৰ টু ভেক্টৰ, ডেট মিনছ আৰ ওৱান টু ইজ ইকুৱেল টু কি হ'ব, এইটো এইপিনে লৈ গ'লে আৰ টু মাইনাছ আৰ ওৱান, ঠিক আছে। চ' এইখিনিয়ে হ'ল কি, এইটোকে কি বুলি ক'ব, ডিছপ্লেচমেণ্ট ভেক্টৰ, কাৰণ এইটো আমি ডিছপ্লেচমেণ্ট ভেক্টৰ বুলি পায়ে থৈ দিছিলোঁ। চ' ডিছপ্লেচমেণ্ট ভেক্টৰ অফ দিছ ইকুৱেল এইটো হৈ গ'ল, ঠিক আছে। চ' যদি আমি মেগনিটিউড পুট কৰি দিওঁ, মানখিনি পুট কৰি দিওঁ, তেতিয়া কি হ'ব, আৰ টুৰ ভেলুটো কি আছিল, এইটো আৰ টুৰ ভেলু, আৰু আৰ ওৱানৰ ভেলু এইটো যদি পুট কৰি দিওঁ তেতিয়া কি হৈ যাব, এইটো হ'ব এক্সটো মই অলপ শ্বৰ্টকাট কৰি দিছোঁ, এক্স ওৱান কমন লৈ ল'লোঁ আই কেপ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান জে কেপ, অ'কে। এইটোকে কি বুলি ক'ব, ডিছপ্লেচমেণ্ট ভেক্টৰ হ'ব। নেক্সট, চ' ডিছপ্লেচমেণ্ট গম পাই গ'লোঁ। চ' ডিছপ্লেচমেণ্টৰ পৰা যদি আমি এই ডিছপ্লেচমেণ্টৰ মেগনিটিউড যদি লাগে, মেগনিটিউড কি হ'ব, মেগনিটিউড লাগিলে কি কৰোঁ, আমি আৰ ভেক্টৰ নিদিওঁ, আৰ ওৱান টু ইজ ইকুৱেল টু মেগনিটিউড অফ আৰ ওৱান টু দিম, ঠিক আছে। তাৰপিছত এইখিনি তোমালোকে কৰিব জানাই নহয় জানো, কেনেকৈ কৰিম, সেইটো আই কেপৰ লগত থকা কম্পনেণ্ট কি আছিল, এক্স টু মাইনাছ এক্স ওৱান, সেইখিনি ৰুট অভাৰ দি পিনে সেইটো স্কুৱেৰ প্লাছ ৰুট অভাৰ এইটো স্কুৱেৰ, ৰুট অভাৰ ডি স্কুৱেৰ প্লাছ ডি স্কুৱেৰ কৰিলে কি হ'ব, এইটো আৰ ওৱানটোৰ মানটো হৈ যাব, ঠিক আছে। এইখিনি ভেলু। তো নেক্সট, এতিয়া আমি চাপ'জ ডিছপ্লেচমেণ্ট বাই টাইম মানে কি আছিল, ভেলোচিটি, নহয় জানো, হৰণ বাই সময়, হৰণৰ কাৰণে প্ৰয়োজনীয় সময় যদি কৰোঁ তেতিয়াহ'লে কি হ'ব, সেইটো হ'ব ভেলোচিটি, বেগ, নহয় জানো, বেগ নে দ্ৰুতি আছিল, দ্ৰুতি নহয় জানো, ঠিক আছে। চ' এতিয়া আমি নেক্সট চাম
ভেলোসিটির কথা, ঠিক আছে? সো ভেলোসিটির কথা চাব গেলে এইটো আকৌ মই এইটো কৈছোঁ, সাপোজ এবাৰ ধৰি ললোঁ, সাপোজ পইণ্টটো পাইছে এ পইণ্ট, যিটো আছে এ পইণ্টৰ পজিশ্যন ফেক্টৰ জানো আমি, এইখিনি পাই থৈছোঁ নহয় জানো? সো এ পইণ্টটো আছিল টি ওৱান সময়ত আৰু বি পইণ্টটো পালেগৈ সি টি টু সময়ত। সো টাইম ইণ্টাৰভেল কিমান হ'ব? টাইম ইণ্টাৰভেল কিমান হ'ব? ডেল্টি ইজ ইকুৱেল টু ফাইনেল টাইম মাইনাছ ইনিচিয়েল টাইম। ডেট মিনছ তুমি চাপোজ ভেবাঘাটৰ পৰা আৰ এছ এ পালাগৈ চাপোজ 10 মিনিটত, মানে এনেকৈ ক'ব পাৰোঁ ন, চাপোজ 9টা বজাত ভেবাঘাটত আছিলে, 9:10 তুমি গৈ পিনে আৰ এছ এ পালা ৰঞ্জিত শৰ্মা একাডেমী, তেন তোমাৰ টাইমটো কিমান ল'ব ইয়াৰ পৰা সেইখিনি গৈ পাওঁতে? ফাইনেল টাইম মাইনাছ ইনিচিয়েল টাইম, ডেট মিনছ 9:10 - 9, চ' দ্য আল্টিমেটলি কিমান হ'ব? 10 মিনিটছ। চ' তেনেকৈ গৈ টাইম ইণ্টাৰভেলটো উলিয়াই ল'ব পাৰোঁ টু ৰিচ দ্য পইণ্ট বি ফ্ৰম এ, ঠিক আছে? চ' ডিছপ্লেচমেণ্ট কি গম পাইছিলোঁ, টাইমটো এইটো গম পালোঁ, ডিছপ্লেচমেণ্ট কিমান গম পাইছিলোঁ, আৰ টু ওৱান বুলি গম পাইছিলোঁ নহয় জানো? চ' ভেলোচিটি কিমান হ'ব? ভেলোচিটি ইজ ইকুৱেল টু, ভেলোচিটিটো আমি কি আইডেণ্ট কৰোঁ, ভি, ভি ইজ ইকুৱেল টু আৰ টু ওৱান ডিভাইড বাই ডেল্টি, ঠিক আছে? ভেলোচিটি, চ' এইটো যদি কৰোঁ আৰ টু ওৱানৰ ভেলুটো পুট কৰি দিয়া, আৰ টু ওৱানৰ ভেলু পুট কৰিলে কিমান হ'ব? এক্স টু মাইনাছ এক্স ওৱান আই কেপ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান জে কেপ ডিভাইড বাই টি ডেল্টি, অৰ এইটো ছেপাৰেট কৰি দিব পাৰোঁ, এক্স টু মাইনাছ এক্স ওৱান বাই ডেল্টি আই কেপ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান ডিভাইড বাই ডেল্টি জে কেপ, এইটো ছেপাৰেট ছেপাৰেট কৰি দিছোঁ, ঠিক আছে? চ' এইটোৱে হ'ব ভেলোচিটি, ঠিক আছে? চ' ভেলোচিটিৰ কথাখিনি এইটো এইটো যিটো হ'ব এইটো কি হ'ব, এইখিনি কোনফালে আছে, এক্সৰ কম্পনেণ্ট হৈছে নহয় ইয়াত গোটেইখিনি এক্স হৈ আছে, চ' এইটো কি দিম, ভি এক্স দিব পাৰোঁ আই কেপ প্লাছ এইখিনি কি আছে, অকল ৱাই ফালে ভেলোচিটি হৈ আছে, চ' ভি ৱাই জে কেপ দি দিব পাৰোঁ। চ' এইটো হ'ল আমাৰ ভেলোচিটি ফেক্টৰ। ছিমিলাৰলি এক্সেলেৰেশ্যনো ক'ব পাৰিম, এক্সেলেৰেশ্যনৰ কাৰণে ইনিচিয়েল ভেলোচিটি ভি আই ধৰিব, ফাইনেল ভেলোচিটি ভি এফ ধৰিলে বা ভি এ বা ভি বি ধৰিলে, তাৰপিছত এক্সিলেশ্যন মানে কি হ'ব, চেঞ্জ ইন ভেলোচিটি ডিভাইড বাই টাইম, ডেট মিনছ ভি এট বি মাইনাচ ভি এট এ ডিভাইড বাই টাইম ইণ্টাৰভেল, সেইটো কৰিলে আমাৰ কি হ'ব, এক্সিলেশ্যনটো পাই যাম। চ' এইখিনি তোমালোকে নিজে কৰি ল'বা। চ' ভেলোচিটিটো ক্লিয়াৰ হৈছে, ডিছপ্লেচমেণ্ট বাই টাইম। চ' ডাইৰেকশ্যন অফ দিছ ভেলোচিটি কি হ'ব, এৰ পৰা বি নহয় জানো, এৰ পৰা বিলৈ গৈছে, চ' এইপিনে হ'ব ডাইৰেকশ্যনটো ভেলোচিটি, চ' এইটো হ'ব ভি ডাইৰেকশ্যন, ঠিক আছে? চ' এতিয়া ভেলোচিটিটো চাব গ'লে ই কি হৈ আছে, বেকাকৈ গৈ আছে নহয় জানো, ডেট মিনছ কি ইয়াৰ দুটা কম্পনেণ্টত ডিভাইড কৰি ল'ব পাৰোঁ, সেইখিনি আমি চাম ৰ'বা। এবাৰ আমি ৰিজলিউশ্যন অফ ভেলোচিটি, মানে ভেলোচিটি যিটো ডাইৰেকশ্যন আছিল সেইটোক আমি এক্স আৰু ৱাই এক্সৰ ফালে দুটা কম্পনেণ্টত ডিভাইড কৰি দিম, সেইখিনি আমি আগত কৰিছিলোঁ ৰিজলিউশ্যন অফ ফেক্টৰত নহয় জানো। চ' তাৰে সেইটো আমাৰ কি হ'ব, এপ্লিকেশ্যনছ টাইপৰ হ'ব, ঠিক আছে? চ' এতিয়া আমি চাপ'জ এইটো এইটো পইণ্টটো এ আছিলে, ইয়াৰ পৰা সেই বডিটো মুভ কৰিছিল আপ টু বি নহয় জানো, চ' ভেলোচিটি ডাইৰেকশ্যন কি হ'ব, ফ্ৰম এ টু বি, ঠিক আছে? চ' ৰিজলিউশ্যন ভেলোচিটিক যদি আমি ৰিজলিউশ্যন কৰিব যাওঁ, ৰিজল্ভ কৰিব যাওঁ, তেতিয়া কি কৰিম জানে, ভেলোচিটি ডাইৰেকশ্যনটোক আমি দুটা পাৰ্টত স্প্লিট কৰি দিম, ডিভাইড কৰি দিম, ভাগ কৰি দিম, ঠিক আছে? চ' কি কৰিম সেইটো কাৰণে, য' ক'ৰ পৰা ভেলোচিটিটো ষ্টাৰ্ট হৈছে, এ পইণ্টৰ পৰা, চ' ইয়াৰ পৰা কি কৰিম, এটা এক্স এক্সিছৰ পেৰেলেল লাইন এটা ড্ৰ কৰিম, এইটো থাকিল চাপোজ, এইটো এনেকৈ দণ্ডত দি পিনে আৰু দীঘল কৰি দিব পাৰে নাজানো আমি। নেক্সট থাকিল ৱাই এক্সিছৰ পেৰেলেল লাইন এটা ড্ৰ কৰিম এ পইণ্টৰ পৰা, এইপিনে গ'লেতো নহ'ব, আমাৰ ডাইৰেকশ্যনটো কোনফালে আছে, ভেলোচিটি ডাউনৱাৰ্ড, চ' ভি ৱাইটো আমি তলৰ পিনে কৰিলোঁ, ভি ৱাই নহয় এইটো এটা লাইন ড্ৰ কৰিলোঁ, ঠিক আছে? চ' এতিয়া চাপ'জ ইয়াৰ লগত এংগল কৰিছে, এক্স এক্সিছৰ পেৰেলেল লাইনটোৰ লগত এংগল কৰিছে ভেলোচিটিয়ে, চাপ'জ থিটা, দেন ভেলোচিটিৰ এইটো এই ভেলোচিটিৰ এলং দিচ এলং এক্স এক্সিছ কম্পনেণ্ট কি হ'ব, ভি এক্স ইজ ইকুৱেল টু কিমান হ'ব, ভি কছ থিটা, এণ্ড ছিমিলাৰলি ভি ৱাই ভেলু কিমান হ'ব, ভি চাইন থিটা, অ'কে? চ' এইখিনিয়ে হ'ল আমাৰ ভেলোচিটিৰ দুটা কম্পনেণ্ট হৈ গ'ল, ঠিক আছে? চ' এতিয়া যদি চাপ'জ আৰু ভি এক্সটো কোনফালে গৈছে, এলং আই কেপ গৈছে ন, ভি এক্স মানে কোনফালে গৈছে, এইফালে গৈ আছে,
ডেট মিনছ কি আছিল এলং এক্স এক্সিছ কৈ আছে, এক্স এক্সিছৰ ফালে ডিনোট কৰিবৰ কাৰণে কি লিখোঁ আই কেপ, আৰু ৱাই এক্সিছ ডিনোট কৰিবৰ কাৰণে কি লিখিছিলোঁ জে কেপ। ঠিক আছে, চ' ইয়াতে কি হ'ব ভি এক্স, যদি ভি ভেলু লাগে ভি ভেক্টৰ ইজ ইকুৱেল টু ভি এক্স আই কেপ প্লাছ ভি ৱাই জে কেপ। ঠিক আছে, বাট ইয়াত যদি চাপ'জ হয় ভি এক্সৰ ভেলু কি আছিল ভি কছ থিটা আই কেপ তেতিয়া প্লাছ ভি ৱাই ভেলু ভি চাইন থিটা, আৰু জে কেপ হ'ব নে ইয়াত, কাৰণ কি আছে জে কেপ এইপিনে আছে ভি ৱাই ডাইৰেকশ্যন ফালে আছে তলৰ পিনে হৈ আছে, চ' এইটো কি হ'ব মাইনাছ জে কেপ। চিমিলাৰলি ইয়াতো কি হ'ব মাইনাছ জে কেপ হৈ যাব, ডেট মিনছ এজ এ ৰিজাল্ট কি হ'ব ভি ইজ এইটো ভি কছ থিটা আই কেপ মাইনাছ ভি চাইন থিটা জে কেপ। ঠিক আছে, চ' ভেলোচিটিটো যদি এক্স এক্সিছৰ লগত এক্স অক্ষৰ লগত থিটা এংগল কৰে তেতিয়াহ'লে ভেলোচিটিক আমি দুটা পাৰ্টত ডিভাইড কৰিব পাৰোঁ, এটা কোনফালে এলং এক্স এক্সিছ, এটা এলং ৱাই এক্সিছ, মানে এক্স এক্সিছৰ ফালে এটা, এক্স ৱাই ৱাই এক্সিছৰ ফালে এটা। এক্স এক্সিছৰ ফালে যিটো এংগল সেই কম্পনেণ্ট হ'ব ভাগ হ'ব সেইটোৰ ভেলু কিমান হ'ব ভি কছ থিটা, আৰু ৱাই এক্সিছৰ ফালে যিটো কম্পনেণ্ট হ'ব তাৰ ভাগটো তাৰ ভেলুটো হ'ব ভি চাইন থিটা। অ'কে, এইটোৱে হ'ল ৰিজলেশ্যন অফ ভেলোচিটি। চিমিলাৰলি যদি এক্সিলেশ্যন লাগে এৰ পৰা বি যাওঁতে বডিটোৰ এক্সিলেশ্যন কি হ'ব ফ্ৰম এ টু বিয়ে হ'ব, ত' তেতিয়াহ'লে ফিজ জেগাত এ এ কৰি লিখি গ'লে ৰিজলেশ্যন অফ এক্সিলেশ্যনটো আহি যাব তাত। অ'কে, ঠিক আছে, নেক্সট আমি চাম এংগল মেড বাই দ্য ভেলোচিটি ফেক্টৰ উইথ এক্স এক্সিছ। ঠিক আছে, আমি এই এংগলটো যে ভেলোচিটি ফেক্টৰ, এইটো ভেলোচিটি আছিল ন, ভেলোচিটি, চ' ভেলোচিটিয়ে এক্স এক্সিছৰ যিডাল আছিল এইডাল এক্স এক্সিছৰ লগত পেৰেলাল আছিল নহয় জানো, ইয়াৰ লগত এংগলটো থিটা কৰে বুলি ধৰি লৈছিল ন, চ' সেইটো লেট কনচিডাৰহে কৰি লৈছিলোঁ, চ' তাৰ যদি মেগ ভেলুটো উলিয়াব লাগে তেতিয়া কি কৰিম জানে, এইটো চ' আহা এইটো যে আছিল আগত এইটোৰ পেৰেলোগ্ৰাম লওঁটো ইউজ কৰিলোঁ, এইডালৰ পেৰেলাল লাইন এটা ড্ৰ কৰিলোঁ এইডাল, এইডালৰ পেৰেলাল লাইন এডাল ড্ৰ কৰিলোঁ এইডাল, কি হয় এইটো পেৰেলোগ্ৰাম সামান্তৰিক এটা বনি গ'ল। ঠিক আছে, চ' ইয়াৰ ভেলু যদি ভি এক্স হয় ইয়াৰ ভেলু ভি এক্স, ইয়াৰ যদি ভি ৱাই হয় ইয়াৰ ভেলু ভি ৱাই হ'ব, চ' এটা ফ্ৰম ট্ৰায়েংগল এ বি চি, এ বি চি ট্ৰায়েংগলৰ পৰা কি লিখিব পাৰোঁ টেন থিটা মানে কি হয় পি বাই বি, সেইটো আমি জানোৱেই, চ' ইয়াতে এংগল যদি এইটো হয় পাৰপেণ্ডিকুলাৰ কোনটো হ'ব থিটা ডাইৰেক্ট অপজিটৰ থৰ্ডৰ, ডেট মিনছ এইটো হ'ব, আৰু বি কোনটো হ'ব এইটো, ডেট মিনছ ভি ৱাই বাই ভি এক্স, বা তাৰ আগতে কি দিছোঁ বি চি বা চি বি বাই এ চি, ডেট মিনছ ভি ৱাই বাই ভি এক্স, বাট ভি ৱাইটো ডাউনৱাৰ্ড ডাইৰেকশ্যন আছিল, চ' ভি ৱাই ভেলুটো কি লিখিছোঁ নিগেটিভত লিখিছোঁ আৰু ভি এক্সৰ ভেলুটো পজিটিভ, ত' এজ এ ৰিজাল্ট থিটা ইজ ইকুৱেল টু টেন ইনভাৰ্ছ, ইয়াত এটা লাইন তোমাৰ লগত হেৰি গৈছিল এইখিনিত থিটা ইজ ইকুৱেল টু টেনটো সেইপিনে লৈ গ'লে টেন ইনভাৰ্ছ মাইনাছ ভি ৱাই বাই ভি এক্স হৈ যায়। এগেইন আমি কি জানো মাইনাছ নহয় ৰবা এক ছেকেণ্ড, টেন ইনভাৰ্ছ মাইনাছ থিটা মানে কি আছিল, টেন ইনভাৰ্ছ মাইনাছ থিটা মানে মাইনাছ টেন থিটা নহয় জানো, চ' এইটো এপ্লাই কৰি পিনে আমি এইখিনি যদি মাইনাছ হৈ যায় এইখিনিৰ ভেলুটো আমি কি লিখিব পাৰোঁ ডাইৰেক্টলি থিটা ইজ ইকুৱেল টু মাইনাছ টেন ইনভাৰ্ছ, এইটো নিগেটিভ চাইনে কি ইণ্ডিকেট কৰিছে এংগল যিটো থিটা আছিল ন থিটা এংগলটো এক্সৰ তলত আছে, চ' ইয়াতে দেখা দেখিকৈ তলত আছে নহয় জানো, এইটোতকৈ তলত আছে, চ' সেইকাৰণে হ'ল এইটো এংগলটো নিগেটিভ হ'ল, যদি ওপৰ পিনে হ'ল হয় তেতিয়াহ'লে এইটো এংগলটো কি হৈ গ'ল পজিটিভত হৈ গ'লে। ঠিক আছে, চ' এইখিনি আমাৰ ইয়াতে ক'ব লগা ভেলোচিটি ফেক্টৰৰ এংগল কিমান কৰা আৰু এইখিনি ৰিজলেশ্যনছ কৰা বা পজিশ্যন ডিছপ্লেচমেণ্ট ভেলোচিটি গোটেইখিনি কথা। ঠিক আছে, আমি নেক্সট এইখিনি এপ্লাই কৰি পিনে মুছনিনে প্লেন ডিছকাছ কৰিম। ঠিক আছে, আজিৰ কাৰণে এইখিনিয়ে হ'ব।